ঠাণ্ডাৰ দিনত কি ক্ৰীম লগালে আপোনালোকৰ স্কিনৰ পৰা ড্ৰাইনেছ দূৰ হ'ব, তাৰ লগতে স্কিন কোচ খোৱা দূৰ হ'ব, তাৰ লগতে স্কিনখন বগা উজ্জ্বল হ'ব, বয়সৰ চাপ দূৰ হ'ব, স্কিনখন যিমানেই ড্ৰাই নহওক লাগিলে আপোনালোকৰ মাত্ৰ কেইদিনমান 2-3 দিন ব্যৱহাৰ কৰিয়েই এই ক্ৰীমটো আপোনালোকে আপোনালোকৰ স্কিনৰ পৰা ড্ৰাইনেছ দূৰ কৰিব পাৰিব। বহুতে কমেণ্ট কৰি আছিলে বা কি ক্ৰীম লগাম, ঠাণ্ডাৰ দিনত বহুত বেছি স্কিনখন ড্ৰাই হৈ যায়। আপোনালোকৰ ড্ৰাইনেছটো দূৰ হ'বয়ে, মাত্ৰ 2-3 দিনতে আপোনালোকে ৰিজাল্ট দেখা পাব। তাৰ লগতে আপোনালোকৰ স্কিনখন বগা উজ্জ্বলো হ'ব। কেনেদৰে আপোনালোকৰ উটযোৰ আপোনালোকে উট ফটা বন্ধ কৰিব পাৰিব, সকলোখিনি এই ভিডিঅ'টোত আপোনালোকে পাই যাব। আৰু এই স্কিন কেয়াৰটো হৈছে নাইট স্কিন কেয়াৰ। নাইটত মই কেনেদৰে ৰাতি শোৱাৰ আগত ব্যৱহাৰ কৰোঁ, যাৰ ফলত স্কিনখন মোৰ জিলিকি থাকে, বগা উজ্জ্বল হৈ থাকে, তাৰ লগতে শুকান ভাৱটো অলপো নাথাকে। এই নাইট স্কিন কেয়াৰ ৰুটিনটোৰ লগতে মই আজি আপোনালোকৰ মাজলৈ এল'ভেৰা জেলৰ পেক এটাও লৈ আহিছোঁ, যিটো আপোনালোকে ঘৰতে ৰেগুলাৰ ব্যৱহাৰ কৰিব পাৰিব, মানে ডেইলি ব্যৱহাৰ কৰিব পাৰিব। যাৰ ফলত আপোনালোকৰ স্কিনখন এনেদৰে বহুত ধুনীয়া কোমল বগা উজ্জ্বল হ'ব। শুকান ভাৱ অলপো নোহোৱা হ'ব, স্কিনৰ পৰা ড্ৰাইনেছ একেবাৰে দূৰ হৈ যাব। মাত্ৰ আপোনালোকে কেইদিনমান ব্যৱহাৰ কৰিয়ে গম পাব। আৰু যিটো ক্ৰীম মই আজি আপোনালোকৰ মাজলৈ আনিছোঁ, 100% এদিনতে আপোনালোকৰ স্কিনৰ ড্ৰাইনেছ দূৰ কৰিব। তাৰ লগতে স্কিনৰ পৰা বয়সৰ চাপো দূৰ কৰিব। স্কিনখন একেবাৰে সতেজ হৈ থাকিব আপোনালোকৰ। একেবাৰে ভিডিঅ'টো শেষৰলৈকে চাব। প্ৰথমতে মই এয়া ফেচ ৱাছ ব্যৱহাৰ কৰিম। মুখখন ভালদৰে ফেচ ৱাছ কৰি লৈছোঁ। আৰু মই যোনটো ফেচ ৱাছ ব্যৱহাৰ কৰিছোঁ সেইটো হৈছে ডট&কিৰ ভিটামিন C+E ছুপাৰ ব্ৰাইট ফেচ ৱাছ। বহুত বেছি ভাল ফেচ ৱাছ হয়। মানে এই ফেচ ৱাছটোৱে আপোনালোকৰ স্কিনখন বগা উজ্জ্বল কৰিব, ক'লা দাগসমূহ দূৰ কৰিব, স্কিনখন অলপো ড্ৰাই নকৰে। আপোনালোকে যদি এটা ভাল ফেচ ৱাছ বিচাৰি আছে, ব্যৱহাৰ কৰিব বিচাৰিছে, ল'ব পাৰে। ইয়াৰ আগত মই একুৱালজিকাৰ এটা D10 ফেচ ৱাছ ব্যৱহাৰ কৰি আছিলোঁ, সেইটো শেষ হ'ল, সেইটো কাৰণে মই এইবাৰ এইটো ব্যৱহাৰ কৰি আছোঁ। আৰু এইটো বহুত বেছি ভাল পাইছোঁ। আৰু ফেচ ৱাছ সদায় 1 মিনিট ব্যৱহাৰ কৰিব। কিছুমানে এনেই অলপ ঘঁহিয়ে থৈ দিয়ে, তেনেদৰে ঘঁহিলে আপোনালোকৰ স্কিনখন ভালদৰে চাফা নহ'ব। সেইটো কাৰণে 1 মিনিট ভালদৰে মাছাজ কৰিব ফেচ ৱাছ ব্যৱহাৰ কৰাৰ সময়ত। তাৰপিছত মুখখন ধুই ল'ব। এয়া মোৰ ফেচ ৱাছ লগোৱা হৈ গ'ল। এতিয়া মই মুখখন ঠাণ্ডা পানীৰে ধুই ল'ম। দেখিছে নহয়, সঁচাকৈ এই ফেচ ৱাছটো বহুত বেছি ভাল হয়, বগা উজ্জ্বল কৰে স্কিনখন। স্কিনৰ পৰা লেতেৰাসমূহ একেবাৰে ধুনীয়াকৈ দূৰ কৰে। ইয়াত দেখিছে নহয়, এইটো হৈছে ডট&কিৰ ভিটামিন C+E ছুপাৰ ব্ৰাইট ফেচ ৱাছ। যদি ল'ব বিচাৰে ল'ব পাৰিব। মই লিংক ডেছক্ৰিপশ্যনতে দি দিম, তাতে ক্লিক কৰি আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। আৰু এতিয়া মই আপোনালোকক এল'ভেৰা পেকটো কেনেদৰে বনাইছোঁ সেয়া দেখুৱাম। মই এল'ভেৰা ঘৰতে থকা লৈছোঁ, আৰু আপোনালোকৰ ওচৰত যদি নাই, কিনা এল'ভেৰা জেল ব্যৱহাৰ কৰিব পাৰিব। তাৰ কাৰণে লৈছোঁ অলপ গাখীৰ। এয়া মই কেঁচা গাখীৰ ব্যৱহাৰ কৰিছোঁ, আপোনালোকেও কেঁচা গাখীৰে ল'ব। কেঁচা গাখীৰে স্কিনখন বহুত বেছি বগা উজ্জ্বল কৰে, ভিতৰৰ পৰা লেতেৰাসমূহ উলিয়াই অনাত বহুত বেছি হেল্প কৰে। তাৰ লগতে লৈছোঁ এয়া মৌজোল। মাত্ৰ দুটা বস্তুৱে মই এই পেকটোত ব্যৱহাৰ কৰিম, কেঁচা গাখীৰ আৰু মৌজোল আৰু এল'ভেৰা। আৰু এই পেকটোৱে আপোনালোকৰ স্কিনখন বগা উজ্জ্বল কৰিব, স্কিনৰ পৰা শুকান ভাৱ দূৰ কৰিব, ক'লা দাগ দূৰ কৰিব। তাৰ লগতে চকুৰ তলৰ ক'লা দাগ দূৰ কৰিব, ওঠৰ ওচৰৰ ক'লা দাগ দূৰ কৰিব, স্কিনৰ পৰা শুকান ভাৱ দূৰ কৰিব। যদি আপোনালোকৰ স্কিনখন কোচ খাই গৈছে, সেয়াও ভাল কৰিব। ৰেগুলাৰ ডেইলি যদি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, বহুত বেছি ভাল ৰিজাল্ট পাব আপোনালোকে। আৰু এতিয়া মই এয়া এল'ভেৰা এডোখৰ লৈ লৈছোঁ, আৰু ঘৰৰে এল'ভেৰা হয় এয়া আমাৰ। আৰু আপোনালোকৰ ওচৰত যদি ঘৰতে থকা এল'ভেৰা নাই, আপোনালোকে তেতিয়া কিনা এল'ভেৰা জেলো ব্যৱহাৰ কৰিব পাৰিব। এই মিশ্ৰণখিনিত, মানে মৌজোল আৰু গাখীৰৰ মিশ্ৰণখিনিত অলপ এল'ভেৰা জেল মিক্স কৰি ল'ব। তাৰপিছত আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। মই এতিয়া যিডোখৰ এল'ভেৰা লৈছিলোঁ, সেইডোখৰ লৈ লৈছোঁ, তাত ডুবুৱাই লৈছোঁ, মানে গাখীৰ আৰু মৌজোলৰ মিশ্ৰণখিনিত। আৰু এনেদৰে 10 মিনিট মই মুখখনত মাছাজ কৰিম। এনেদৰে যদি আপোনালোকে ডেইলি কৰে, আপোনালোকৰ স্কিনখন আপোনালোকে দেখি আচৰিত হ'ব। স্কিনৰ পৰা সকলো দাগ দূৰ হ'ব, স্কিনৰ পৰা শুকান ভাৱ দূৰ হ'ব, স্কিনখন বগা উজ্জ্বল হ'ব, একেবাৰে জিলিকি উঠিব আপোনালোকৰ স্কিনখন। তাৰ লগতে আপোনালোকৰ স্কিনৰ পৰা একনি পিম্পলছসমূহো দূৰ হ'ব, বহুত বেছি ভাল ৰিজাল্ট পাব আপোনালোকে। বয়সৰ চাপো দূৰ হ'ব যদি আপোনালোকে ৰেগুলাৰ এই পেকটো ব্যৱহাৰ কৰে। ঘৰতে থকা এল'ভেৰা যদি আপোনালোকে ব্যৱহাৰ কৰে, ডেইলি টু ডেইলি বনাই ল'ব। আৰু যদি আপোনালোকে কিনা এল'ভেৰা জেল ব্যৱহাৰ কৰে, তেন্তে আপোনালোকে মানে ফ্ৰিজত থ'লে এসপ্তাহমানলৈকে ব্যৱহাৰ কৰি থাকিব পাৰিব, আৰু নিজৰ জোখমতে বনাই ল'ব। এইফালে দেখিছে নহয়, মই ভালদৰে মাছাজ কৰিছোঁ, চকুৰ তলতো ভালদৰে ঘঁহি লৈছোঁ। ভালদৰে গোটেই মুখখনতে ঘঁহিব, যাতে স্কিনৰ সকলো প্ৰব্লেম আমাৰ দূৰ হয়। আৰু এইকেইটা বস্তু কিমান বেছি আমাৰ স্কিনৰ কাৰণে ভাল সকলোৱে জানেই। কেঁচা গাখীৰে স্কিনৰ পৰা ক'লা দাগ দূৰ কৰে, স্কিনৰ শুকান ভাৱ দূৰ কৰে, স্কিনখন বগা উজ্জ্বল কৰে, স্কিনৰ পৰা লেতেৰাসমূহ উলিয়াই অনাত বহুত বেছি হেল্প কৰে। তাৰ লগতে এল'ভেৰা জেলে আমাৰ স্কিনৰ পৰা পিম্পলছ দূৰ কৰে, স্কিনখন বগা উজ্জ্বল কৰে, দাগসমূহ দূৰ কৰে, বহুত বেছি ভাল হয়। 10 মিনিট মই মাছাজ কৰি ল'লোঁ। তাৰপিছত এতিয়া 10 মিনিট এনেদৰে থৈ দিম, আৰু বেছি সময় থ'ব পাৰিলেও থ'ব পাৰে আপোনালোকে, একো অসুবিধা নহয়। আৰু এল'ভেৰা জেল যদি আপোনালোকে ভাল বিচাৰি আছে,
ভাল এটা ব্ৰেণ্ডৰ এল'ভেৰা জেল ব্যৱহাৰ কৰিব বিচাৰে তেন্তে এই মামা আৰ্থৰ এল'ভেৰা জেলটো ব্যৱহাৰ কৰিব পাৰে, ভাল হয়। মই লিংক দি দিম বাৰু ডেছক্ৰিপশ্যনতে, তাতে ক্লিক কৰি অৰ্ডাৰ কৰিব পাৰিব। আৰু 10 মিনিটৰ পিছত মই মুখখন ধুলো, দেখিছে নহয় কিমান বেছি বগা উজ্জ্বল হৈছে, তাৰ লগতে অলপো স্কিনখনত মোৰ শুকান ভাৱ নাই। পেকটো লগোৱাৰ পিছত মই কিন্তু অকল ঠাণ্ডা পানীৰেহে মুখখন ধুইছোঁ, মই ফেচ ৱাছ কৰা নাই। প্ৰথমতে ফেচ ৱাছ কৰিছিলোঁ আৰু এতিয়া লগাম টনাৰ। আৰু এই টনাৰটো হৈছে প্লামৰ। যিসকলে মোৰ ভিডিঅ' বহুত আগৰ পৰা চাই আছে তেওঁলোকে প্ৰতিটো ভিডিঅ'ত এই টনাৰটো দেখিয়েই মই এই টনাৰটোৱে ব্যৱহাৰ কৰি আছোঁ বহুত বছৰৰ পৰা। মানে স্কিনখন লগালগ হাইড্ৰেট কৰে, তাৰ লগতে বগা উজ্জ্বলো কৰে, স্কিনত থকা প'ৰছসমূহো মানে সৰু কৰে। আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ভাল টনাৰ এটা যদি বিচাৰি আছে। লিংক দি দিম বাৰু গোটেইখিনি বস্তুৰে। আৰু মই ডেইলি আপোনালোকৰ মাজলৈ স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ ভিডিঅ' আনি থাকোঁ, হোম ৰেমেডিসমূহ আনি থাকোঁ। যদি আপোনালোকে চাই থাকিব বিচাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আজি ভিডিঅ'টো ক'ৰ পৰা চাই আছে সেয়া জনাবলৈ নাপাহৰিব, কেনেকুৱা পাইছে সেয়াও জনাব। এতিয়া মই লগাম মইশ্চাৰাইজাৰ। এইটো হৈছে চেটাফিল মইশ্চাৰাইজাৰ, যিটো যিসকলে ব্যৱহাৰ কৰে তেওঁলোকে ইয়াৰ ৰিজাল্ট জানেই কিমান বেছি ভাল মইশ্চাৰাইজাৰ হয়। ড্ৰাই স্কিনৰ কাৰণে মানে বেষ্ট মইশ্চাৰাইজাৰ বুলি ক'লে এই মইশ্চাৰাইজাৰটোৱে ক'ব পাৰি, বহুত বেছি ভাল হয়। ডক্তৰৰ ওচৰত আপোনালোকে যদি যায় ভাল মইশ্চাৰাইজাৰ এটা বিচাৰি আপোনালোকক এইটোৱে দিব, ইমানেই ক'লোঁ, ইমানেই বেছি ভাল হয় এই মইশ্চাৰাইজাৰটো। লগোৱাৰ লগালগ স্কিনখনৰ পৰা ড্ৰাইনেছ দূৰ কৰে। আৰু যদি আপোনালোকে ৰেগুলাৰ এই ক্ৰীমটো ব্যৱহাৰ কৰে ৰাতি শোৱাৰ আগত, আপোনালোকৰ স্কিনখন সৰু ল'ৰা ছোৱালীৰ দৰে একেবাৰে কোমল হৈ যাব, বগা উজ্জ্বলো হ'ব, স্কিনৰ পৰা বয়সৰ ছাপো দূৰ হ'ব, স্কিনখন একেবাৰে সতেজ হৈ উঠিব। আপোনালোকে দেখা পাব ৰিজাল্ট প্ৰথম দিনাখন ব্যৱহাৰ কৰিয়ে। যিমানেই বেছি ড্ৰাইনেছ নহওক লাগিলে আপোনালোকৰ এদিনত দূৰ কৰিব, মই ইমানেই ক'লোঁ, আপোনালোকে ব্যৱহাৰ কৰি চাব। ফাৰ্মেচিতো পাব আপোনালোকে এই ক্ৰীমটো, যদি ফাৰ্মেচিৰ পৰা ল'ব বিচাৰে ল'ব পাৰে। অনলাইন ল'লে মানে এটা ডিছকাউণ্ট পাব ভাল, সেইটো কাৰণে মই আপোনালোকক কৈছোঁ অনলাইনে লৈ ল'ব যদি পাৰে, নাইবা ফাৰ্মেচিৰ পৰা ল'লেও একো নাই। মই লিংক বাৰু ডেছক্ৰিপশ্যনতে দি দিম। এইটো দেখিছে নহয় চেটাফিল ক্ৰীম হয়, মইশ্চাৰাইজিং ক্ৰীম, বহুত বেছি ভাল হয়, মুঠতে বেষ্ট ক্ৰীম। ইয়াতকৈ আৰু আপোনালোকে ড্ৰাইনেছৰ কাৰণে ভাল ক্ৰীম নাপায়। ঠাণ্ডাৰ দিনত স্কিনৰ লগতে আমাৰ উৎ ফটা সমস্যাও বহুত বেছি হোৱা দেখা যায়। আপোনালোকে তাৰ কাৰণে এস্পলিন ব্যৱহাৰ কৰিব পাৰে, যিটো আপোনালোকে ফাৰ্মেচিতো পাব, তাৰ লগতে আপোনালোকে কছমেটিকৰ দোকানতো পাই যাব। মই বৰ্তমান ব্যৱহাৰ কৰি আছোঁ ডট&কিৰ এই লিপ বামটো, বহুত বেছি ভাল পাইছোঁ। মানে এই লিপ বামটোৱে কেইদিনমানৰ ভিতৰতে আপোনালোকৰ ক'লা উটযোৰ গুলপীয়া কৰিব, তাৰ লগতে আপোনালোকৰ উটযোৰ ৰ'দৰ পৰাও বচাই ৰাখিব, কাৰণ ইয়াত আছে SPF 50। বহুত বেছি ভাল হয়, দেখিছে নহয় লগোৱাৰ লগালগ কিমান ধুনীয়া এটা কালাৰ দিছে। মানে এই লিপ বামটো লগোৱাৰ পিছত আপোনালোকে লিপষ্টিক নলগালেও হ'ব। যিসকলে লিপষ্টিক লগাই বেয়া পায় আপোনালোকে এই লিপ বামটো ট্ৰাই কৰিব পাৰে। ইয়াৰো লিংক মই ডেছক্ৰিপশ্যনতে দি দিম। আপোনালোকে অফাৰ পাই যাব বহুত ধুনীয়া, মই দিয়া লিংকত যদি ক্লিক কৰি আপোনালোকে অৰ্ডাৰ কৰে। আৰু এই লিপ বামটোৰ আপোনালোকে ভেৰাইটিও পাই যাব, চেৰীৰো আছে। আপোনালোকে যদি অলপ ডাৰ্ক কালাৰ বিচাৰে তেন্তে চেৰীটো ব্যৱহাৰ কৰিব পাৰে, এইটো হৈছে ষ্ট্ৰবেৰীৰ হয়। আৰু এই ক্ৰীমটোৰ লিংকটো আপোনালোকক দিয়ে দিছোঁ, এবাৰ ব্যৱহাৰ কৰি চাব। আপোনালোকৰ বেলেগ ক্ৰীম কেতিয়াও ব্যৱহাৰ কৰিব মন নাযাব, আপোনালোকে বেলেগ ক্ৰীমত এইটো ৰিজাল্ট নাপায়ো বাৰু। এয়াই আছিল নাইট স্কিন কেয়াৰ ৰুটিন। আৰু যদি আপোনালোকক মৰ্ণিং স্কিন কেয়াৰ ৰুটিন লাগে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু আজি ভিডিঅ'টো ইমানতে ৰাখিছোঁ, আশা কৰোঁ চাই ভাল পালে, বাই।